আমগুৰিৰ নাম লৈ চৰকাৰী মাটি বিক্ৰী বিধায়ক প্ৰদীপ হাজৰিকাৰ আমগুৰি সমষ্টিৰ নামত মাটি লৈ বিকিলে বনিয়া বসন্ত চুৰানাক আমগুৰি ভৱনৰ ঠাইত চুৰানাৰ বিশাল অট্টালিকা আমগুৰিৰ নামত কোটিটকীয়া ব্যৱসায়ী প্ৰদীপ হাজৰিকাৰ দি ক্ৰছ কাৰেণ্ট এক্সক্লুচিভ এইগৰাকী অগপ নেতাৰ নাম প্ৰদীপ হাজৰিকা আমগুৰি সমষ্টিৰ বিধায়ক এইগৰাকী বিধায়কে নিজৰ দুষ্কাৰ্যৰ বাবে নিজে প্ৰতিনিধিত্ব কৰা সমষ্টিক বন্ধকত দিবলৈ কুণ্ঠাবোধ কৰা নাই বিধায়ক প্ৰদীপ হাজৰিকাৰ এক দুষ্কাৰ্যৰ তথ্য আহি পৰিছে দা ক্ৰছ কাৰেণ্টৰ হাতত শেহতীয়াকৈ হোৱা সমষ্টি পুনৰ্গঠনত বিলুপ্ত হ'ল শিৱসাগৰৰ অন্যতম সমষ্টি আমগুৰি নিজৰ সমষ্টি বিলুপ্ত হৈ যোৱা দেখিও নীৰৱ নিশ্চুপ দৰ্শক হৈ থাকিল বিধায়ক প্ৰদীপ হাজৰিকা অগপৰ বিষয়বাব এৰি বিধায়ক হাজৰিকাই আন এক নাটক ৰচনা কৰিলে যদিও সমষ্টিৰ বিনিময়ত বিধায়ক হাজৰিকাই কোটিটকীয়া মাটিৰ ব্যৱসায় কৰাৰ এক চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে আমগুৰিৰ নামত মাটি লৈ প্ৰদীপ হাজৰিকাই বিকিলে বনিয়াক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাই গুৱাহাটীৰ মাছমজিয়াত লাভ কৰিছিল এক বহুমূলীয়া মাটি আমগুৰি সমষ্টিৰ নাম লৈ লাভ কৰা চৰকাৰী মাটি চৰকাৰী পৃষ্ঠপোষকতাতেই অনা অসমীয়া বনিয়াক বিক্ৰী কৰি দিলে বিধায়ক প্ৰদীপ হাজৰিকাই এয়া অসম চৰকাৰৰ ৰাজহ বিভাগৰ জমাবন্দীৰ নথি এই নথিলৈ ভালদৰে মন কৰিলে দেখিব যে 2021 চনৰ 5 আগষ্টত অসম চৰকাৰে আমগুৰি সমষ্টিৰ আৰ্থসামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ সংস্থা চমুকৈ অসম সংস্থাৰ নামত গুৱাহাটী মহানগৰীৰ ৰূপনগৰত আবণ্টন দিছিল মুঠ 1.4 বিঘা মাটি এই আমগুৰি সন্থাৰ সভাপতি হ'ল আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকা আৰু সাধাৰণ সম্পাদক হ'ল দুৰ্গেশ্বৰ দত্ত আমগুৰি সমষ্টিৰ আৰ্থসামাজিক বিষয়ৰ উন্নয়ন আৰু বিকাশৰ বাবে গুৱাহাটীৰ ৰূপনগৰত আবণ্টন দিয়া হৈছিল এই 1.4 বিঘা চৰকাৰী মাটি মাটিৰ ডাক নং 1919/1920 আৰু পত্ৰা নং 984 61 টকাৰ বিনিময়ত প্ৰদীপ হাজৰিকাক 1.4 বিঘা মাটি আমগুৰি সন্থাৰ নামত দিয়া মাটি বিক্ৰীত 15 বছৰলৈ নিষেধাজ্ঞা জমাবন্দীৰ তথ্য অনুসৰি মাত্ৰ 61 টকাৰ প্ৰিমিয়াম দি 2021 চনৰ আগষ্ট মাহত এই মাটিৰ আমগুৰি সংস্থাৰ নামত নিজৰ হাতলৈ আনিছিল বিধায়ক প্ৰদীপ হাজৰিকাই ৰাজহ বিভাগৰ নথিত অতি স্পষ্ট ভাষাৰে উল্লেখ আছে যে উক্ত মাটি 15 বছৰলৈ বিক্ৰী বা হস্তান্তৰ চৰকাৰী নিৰ্দেশমতে বন্ধ ৰখা হ'ল আবণ্টনৰ চৰ্ত অনুসৰিয়ে 15 বছৰলৈ এই মাটি আনক হস্তান্তৰ কৰিব নোৱাৰে বিধায়ক প্ৰদীপ হাজৰিকাই কিন্তু এই সময়ছোৱাত এটা ৰিয়েল ইষ্টেট কোম্পানীৰ সৈতে চুক্তিত স্বাক্ষৰ কৰিলে বিধায়ক প্ৰদীপ হাজৰিকাই 2021 চনৰ 11 নৱেম্বৰত ভাৰ্চা প্ৰাইভেট লিমিটেডৰ প্ৰদীপ হাজৰিকাৰ চুক্তি আমগুৰি সন্থাৰ ৰূপনগৰৰ মাটিত নিৰ্মাণ হ'ব 2টা অট্টালিকা এয়া ভাৰ্চা টেকন'ট্ৰেড প্ৰাইভেট লিমিটেডৰ সৈতে হোৱা চুক্তিৰ প্ৰতিলিপি এই ভাৰ্চা প্ৰাইভেট লিমিটেডৰ স্বত্বাধিকাৰী হ'ল অনা অসমীয়া ব্যৱসায়ী বসন্ত কুমাৰ চুৰানা বসন্ত চুৰানাৰ সৈতে স্বাক্ষৰ কৰা চুক্তিত উল্লেখ কৰা অনুসৰি আমগুৰি সন্থাৰ নামত আবণ্টিত মাটিত বসন্ত চুৰানাই নিৰ্মাণ কৰিব 2টা ব্লক প্ৰথম ব্লকটো অতিথিশালা হিচাপে ব্যৱহাৰ কৰা হ'ব আৰু দ্বিতীয়টো ব্লকত থাকিব বসন্ত চুৰানাৰ অংশীদাৰিত্ব এইখিনিলৈ ইমান দ্ৰুতগতিত কাম আগবাঢ়িল যে বিধায়ক প্ৰদীপ হাজৰিকাৰ আচল উদ্দেশ্য বহুতেই বুজি পোৱা নাছিল আগষ্টত মাটিৰ আবণ্টন লাভ 9 নৱেম্বৰত বসন্ত চুৰানাৰ সৈতে চুক্তি চুক্তি অনুসৰি বসন্ত চুৰানাই এই মাটিত নিৰ্মাণ কাৰ্য আৰম্ভ কৰিলেই প্ৰদীপ হাজৰিকাৰ আচল উদ্দেশ্য পোহৰলৈ আহিবলৈ বেছি সময়ৰ প্ৰয়োজন নহ'ল মাটি আবণ্টনৰ সময়ত চৰ্ত আছিল 15 বছৰলৈ এই মাটি বিক্ৰী বা হস্তান্তৰ কৰিব নোৱাৰিব কিন্তু শাসকীয় পক্ষৰ মানুহ হোৱা বাবেই এই নিৰ্দেশবোৰ বেছিদিনলৈ প্ৰযোজ্য হৈ নাথাকিল খুব কম দিনৰ ভিতৰতে আমগুৰিৰ নামত আবণ্টিত মাটি বিক্ৰীৰ অনুমতি উলিয়াই ল'লে বিধায়ক প্ৰদীপ হাজৰিকাই জমাবন্দীৰ শেষত উল্লেখ কৰা এই বিশেষ দফাটোলৈ মন কৰক য'ত লিখা আছে অসম চৰকাৰৰ 2022 চনৰ 16 জুলাইৰ হুকুম 18 জুলাইৰ অতিৰিক্ত উপায়ুক্ত আৰু চক্ৰ বিষয়ৰ নিৰ্দেশমৰ্মে ৰূপনগৰত থকা 1.4 বিঘা মাটিৰ ক্ষেত্ৰত পূৰ্বে 15 বছৰলৈ বিক্ৰী হস্তান্তৰৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা উঠাই লোৱা হ'ল
অর্থাৎ এক বছৰৰ ভিতৰত আমগুৰি খন্থাৰ নামত আবন্তিত মাটি বিক্ৰীৰ অনুমতিও লাভ কৰিলে আমগুৰি বিধায়ক প্ৰদীপ হাজৰিকাই। 2021 আগষ্টত মাটিৰ আবন্তন লাভ, নৱেম্বৰত বসন্ত চুৰানৰ সৈতে চুক্তি আৰু 2022 জুলাইত বিক্ৰীৰ নিষেধাজ্ঞা প্ৰত্যাহাৰ। তাৰ পাছতেই বসন্ত চুৰানৰ সৈতে বিধায়ক প্ৰদীপ হাজৰিকাই স্বাক্ষৰ কৰিলে মাটি বিক্ৰীৰ চুক্তি। এয়া সেই চুক্তিৰ প্ৰতিলিপি। চুক্তি অনুসৰি আমগুৰি ভৱনৰ ঠাইত নিৰ্মাণ হ'ব বসন্ত গ্ৰেণ্ড। ব্যৱসায়ী বসন্ত চুৰানাক এইদৰে আমগুৰি ৰাইজৰ বাবে আবন্তিত মাটি বিক্ৰী কৰি দিলে আমগুৰি বিধায়ক প্ৰদীপ হাজৰিকাই। বিক্ৰীৰ চুক্তি অনুসৰিয়ে আমগুৰি খন্তৰ ভৱনৰ ঠাইত এতিয়া নিৰ্মাণ হৈ আছে বসন্ত চুৰানাৰ বিশাল অট্টালিকা বসন্ত গ্ৰেণ্ড। এয়াই হৈছে আমগুৰি বিধায়ক প্ৰদীপ হাজৰিকাৰ আচল স্বৰূপ। আমগুৰিৰ নাম লৈ মাটিৰ ব্যৱসায় কৰা, আমগুৰিত বন্ধকত দি অনাঅসমীয়া ব্যৱসায়ীক কোটি টকাত মাটি বিক্ৰী কৰা প্ৰদীপ হাজৰিকা সেইবাবেই সমষ্টি বিলুপ্ত হৈ যোৱাৰ পাছতো মৌন হৈ থাকিল। কাৰণ আমগুৰি সমষ্টিৰ নামত ইতিমধ্যে তেওঁ সম্পন্ন কৰিছিল এটা কোটি টকীয়া ব্যৱসায়িক লেনদেন। এই ব্যৱসায়ত বিধায়ক হাজৰিকাক সকলো ধৰণে সহায় সহযোগ কৰে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে। আমগুৰিৰ নামত চলা এই ব্যৱসায়ক এতিয়া আমগুৰিবাসীয়ে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।